গুড মৰ্ণিং এব্ৰিয়ান আমাৰ বাবে এটা ভাল খবৰ যিসকলে হেড কনিষ্টেবল এছ আই আৰু এ এছ আইত এপ্লাই কৰিছিল হয়তো বহুতে ভাবিছিল কি এছ আই কি হেড কনষ্টেবল আমি হয়তো পাহৰি গৈছো কেইদিনমান আগতে আমি এপ্লাই কৰিছিলোঁ হেড কনিষ্টেবল কনিষ্টেবল লগতে এছ আই আৰু এ এছ আই অৰ্থাৎ এছ এছ বিত ওলোৱা প্ৰায় এশ একাশীটা পোষ্টত এপ্লাই কৰিছিলো তেওঁলোকৰ বাবে এটা ভাল খবৰ যিহেতু এডমিট কাৰ্ড আহি গৈছে কালিৰ পৰা বহুতো কমেণ্ট আহি আছিল যে কেনেকৈ ডাউনলোড কৰিম বা ডাউনলোড কেনেকৈ কৰিব লাগিব তেওঁলোকৰ বাবে এটা ভাল খবৰ এডমিট কাৰ্ডখন কেনেকৈ ডাউনলোড কৰিব লাগিব তলৰ ডেছক্ৰিপশ্যনত এটা লিংক দিছোঁ সেই লিংকটোত ক্লিক কৰাৰ লগে লগে এনেকুৱা এখন ইণ্টাৰফেচ আহিব এই ইণ্টাৰফেচত দেখা পাইছে আপোনালোকে ৰেজিষ্ট্ৰেচন নম্বৰ লগতে পাছৱৰ্ড তাৰপিছত কেপছা কোড কেপছা কোডটো বঢ়াই দিয়াৰ লগে লগে ডাউনলোড হৈ যাব আপোনালোকৰ এডমিট কাৰ্ডখন যদি আপোনালোকে পাছৱৰ্ডটো পাহৰিছে তেনেহ'লে তলৰ এটা লাইন দেখা পাইছে সেই লাইনটোত লিখা হৈছে পাছৱৰ্ড আপোনালোকে ফৰগেড পাছৱৰ্ড ক'তো আপোনালোকৰ পাছৱৰ্ডটো চেঞ্জ কৰিব পাৰে পাছৱৰ্ডটো ফৰগেড কৰিব পাৰে ফৰগেড কৰি আপোনালোকে ডাউনলোড কৰিব পাৰিব আপোনালোকৰ এডমিট কাৰ্ডখন যিহেতু এইটো আমাৰ বাবে এটা ভাল খবৰ যিসকলে এপ্লাই কৰিছিল এছ আই হেড কনষ্টেবল আৰু এ এছ আই তেওঁলোকে এডমিট কাৰ্ড ডাউনলোড কৰিব পাৰিব আৰু তেওঁলোকৰ এক্সাম চেণ্টাৰ ক'ত পৰিব সকলোবোৰ চেক কৰিব পাৰিব চ' আজিৰ ভিডিঅ'টোত এইখিনিয়ে যদি ভিডিঅ'টো বেয়া লাগিছে ডিছলাইক কৰিব তাৰ আগতে আপোনালোকক এটা কথা কৈ দিওঁ বহুতে মোৰ ভিডিঅ' ডেছক্ৰিপশ্যনত যি লিংক দিয়া থাকে সেইটো চেক নকৰে আৰু বহুতে টাইটেল নপঢ়ে টাইটেল নপঢ়ি আপোনালোকে ডাইৰেক্ট ভিডিঅ'টো চাই তেওঁলোকে আহি গালি পাৰিব যে কি ভিডিঅ' বনাইছ ভিডিঅ' বনাব নাজানা এনেকুৱা ধৰণৰ কথা ক'ব কিন্তু টাইটেলটো নপঢ়াকৈ আপোনালোকে একো চাব নালাগে কিতাপৰ যদি নামেই নাজানে তেনেহ'লে পঢ়ি কি লাভ এনেকুৱা ধৰণৰ কথা এটা আহি পৰে তেওঁলোকক কৈছো প্লিজ টাইটেলটো চেক কৰিব কি লিখিছো কি লিখি আছে বা কি লিখাই আছে সকলো চেক কৰি ভিডিঅ'টো চাব আজিৰ ভিডিঅ'ত এইখিনিয়ে মোৰ ছেকেণ্ড চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব ডেছক্ৰিপশ্যনত লিংক দিয়া আছে আজিলৈ ইমান পুনৰ লগ পোৱাৰ আশাৰে মই যিটো মণি জয় আই অসম